নমস্কাৰ ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই আনেনে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি সন্ধিয়া লাইভলৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। যদি আমাৰ লাইভটো চাই ভাল লাগে তেতিয়াহলে লাইক এটা কৰি দিবলৈ নাপাহৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব আমাৰ শ্বেয়াৰাৰসকল আৰু আমাৰ ফেচবুক পেজটো ফলো কৰি দিব। লগতে আমাৰ ইনষ্টাগ্ৰাম আইডিটো ফলো কৰি ৰাখিব, ইনষ্টাগ্ৰামতো ফলো কৰি ৰাখিব। তাতো আমাৰ খুব ধুনীয়া ধুনীয়া ভিডিঅ' দিয়া হয় আৰু এক্সক্লুচিভ কালেকশ্যনছ কিছুমান দিয়া হয়। চ' সকলোৱে যদি ইনষ্টাগ্ৰাম আছে তেতিয়াহ'লে সেইটোও ফলো কৰি ৰাখিব পাৰে। তাত আমাৰ ইউনিক ইউনিক কিছুমান কালেকশ্যনছ দিয়া হয়। চ' সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ সন্ধিয়া লাইভলৈ। ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছোঁ। চ' পোনপ্ৰথমতে আমাৰ আজিৰ ভিডিঅ'ত খুব ধুনীয়া এযোৰ যোৰাৰ সৈতে ষ্টাৰ্ট কৰি যাব লৈছোঁ। এযোৰ আনকমন খুব ধুনীয়া এযোৰ ঢোলাই পাটৰ চাদৰ মেখেলাৰ যোৰা। এইযোৰ চব গোটেই গাতেই এনেকৈ বুটা আছে আৰু এইযোৰ হৈছে আপোনাৰ ডি এম চি সূতাৰ ৱৰ্কত থাকিব। লগতে কমেণ্ট কৰি থাকিব আপোনালোকে কি কি চাবলৈ বিচাৰে, সেয়া আমাৰ দেখাবলৈ চেষ্টা কৰিম, যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰি দিম। চ' এইযোৰ হৈছে ফাৰ্ষ্ট যোৰা আজিৰ ভিডিঅ'ৰ। এয়া হৈছে ঢোলাই পাটৰ চাদৰ মেখেলাৰ যোৰা, পদ্মিনী কটনত ঢোলাই পাট বোৱা, ফুলৰ কামখিনি ডি এম চি সূতা দি পিনে ৱৰ্ক কৰিছে, কমপ্লিট ডি এম চি ৱৰ্কৰ হয় চাদৰ মেখেলাৰ যোৰাযোৰ। মেহেণ্ডি গ্ৰীণত আছে, গোটেই গাতে হেভিকৈ বুটাখিনি আছে, গোটেই গাতে হেভিকৈ বুটা আছে। কাপোৰযোৰ খুবেই সুন্দৰ, ফিনিচিং খুব ধুনীয়া হয়। ইয়াৰ লগতে চাইড পাৰিকেইটা দেখাই দিব লৈছোঁ এবাৰ। এইকেইটা হৈছে আপোনাৰ চাইড পাৰিকেইটা। চাইড পাৰিকেইটা বিৰাটেই ডাঙৰ ডাঙৰকৈ দিছে আৰু ডি এম চি সূতাৰেই ৱৰ্ক কৰিছে, গোটেই কমপ্লিট ডি এম চি ৱৰ্কৰ হয়। এই কাপোৰযোৰ হাতৰ বাবে এনেকৈ ফুলৰ ৱৰ্কো কৰি দিছে। এইটো ব্লাউজৰ হাতটো হয়, হাতৰ বাবে খুব ধুনীয়াকৈ ৱৰ্ক কৰি দিছে আৰু এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচ। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব আৰু আমাৰ হোৱাটছএপ নম্বৰটোত পঠিয়াই দিব পাৰিব। পদ্মিনী কটনত ঢোলাই পাট বোৱা এই চাদৰ মেখেলাৰ যোৰাযোৰে ফুলৰ কামখিনি আকৌ এবাৰ জনাই দিওঁ, ডি এম চি সূতা দি কৰিছে। মেখেলাখন থাকিব এইখন। পচন্দ হলে নিশ্চয় স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623 আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 6550 ৰুপিজ, 6550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। বহুত বেছি ধুনীয়া কাপোৰ হয়, যদি পচন্দ হৈছে তেতিয়াহ'লে ল'ব পাৰে, ডিজাইনটো ইউনিক আছে। চ' নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব বুলি আশা ৰাখিছোঁ। চ' নেক্সট এযোৰ চাদৰ মেখেলাৰ যোৰা এযোৰ দেখাব লৈছোঁ। এইযোৰ হৈছে খুব ধুনীয়া এযোৰ মুগা কালাৰত এনেকৈ ব্লেক কালাৰৰ এম্ব্ৰইডাৰী ৱৰ্ক কৰা এযোৰ চাদৰ মেখেলাৰ যোৰা। এইযোৰ হৈছে এম্ব্ৰইডাৰী ৱৰ্ক কৰা মুগা কালাৰ। বাট ইনষ্টাগ্ৰামত ৰিলচ দিছা সেইযোৰৰ মেটেৰিয়েলটো কি হয় এণ্ড প্ৰাইচ, সেইযোৰ আপোনাৰ চেমিনুনি হয়, সেইযোৰৰ প্ৰাইচটো আপোনাৰ ৰেডি টু ৱেৰ হৈ থকা আছে আৰু 7250 ৰুপিজ হ'ব এইযোৰ, কমপ্লিট ৰেডি টু ৱেৰ হৈ থকাৰ ভাগে, আৰু প্লাছ শ্বিপিংটোও ফ্ৰী থাকিব অসমৰ ভিতৰত। চ' নেক্সট এইযোৰ দেখাইছোঁ, এইযোৰ হৈছে খুব ধুনীয়া এযোৰ এম্ব্ৰইডাৰী কৰা চাদৰ মেখেলাৰ যোৰা, ব্লেক কালাৰত এনেকৈ এম্ব্ৰইডাৰী ৱৰ্ক আছে, হেভি ৱৰ্কত আছে আৰু খুব ৰিজনেবল ৰেটত হয়। এইটো আছে আপোনাৰ ব্লাউজৰ পিচ এণ্ড এইখন হ'ব মেখেলাখন। কাপোৰযোৰ পিন্ধিলে বহুত ধুনীয়া লাগিব, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব, মাত্ৰ 750 ৰুপিজ হয়, অনলি 750 টকাত এই সুন্দৰ কাপোৰযোৰ ল'ব পাৰিব। লগতে শ্বিপিং চাৰ্জ আমাৰ অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী থাকিব। পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰিব বুলি আশা ৰাখিছোঁ, স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। মণিকা বেগু হাইবা লিখিছে হেল্ল' ৰেড মিচিং দেখুওৱা হ'ব, ঠিক আছে দেখাই দিম বাৰু, কাপোৰবোৰ ধুনীয়া, থেংক ইউ ছ' মাছ। চ' এইযোৰ হৈছে নেক্সট এযোৰ যোৰা, এইযোৰ পেৰে ডিজাইনৰ। চাউণ্ডটো ভালকৈ আহিছেনে নাই এবাৰ জনাই দিবচোন, এডোখৰলৈ কৰি লওঁ এইটো। চ' চাউণ্ডটো ভালকৈ আহিছেনে নাই এবাৰ জনাই দিবচোন সকলোৱে। নীলিমা বাইদেউ গুড ইভিনিং, ৰেড কালাৰৰ পাৰি কটন নুনি ছিংগল চাদৰ দেখাবাচোন, ঠিক আছে দেখাই দিম। এইযোৰ হৈছে আপোনাৰ পেৰেচ ছেট আৰু এইখন থাকিব মেখেলাখন, ডাৰ্ক গ্ৰীণ কালাৰৰ। এইবিলাক আপোনালোকে ৰেডি টু ৱেৰ কৰি পিন্ধিলে ধুনীয়া লাগিব, এইখন হৈছে চাদৰখন। ইয়াৰ লগতে ব্লাউজ পিচটো আপোনাৰ ইয়াতে এটেচ আছে, এইটো ব্লাউজ পিচটো আৰু মই যোনটো হেৰি কৰি ৰাখিছোঁ, গাত লৈ ৰাখিছোঁ, এইটো আপোনাৰ চাদৰ হয় আৰু মেখেলাখন দেখাই দিলোঁ। ইয়াৰে প্ৰাইচ থাকিব অনলি 1550, 1550 টকাত এই ছেটটো ল'ব পাৰিব, পেৰেচ ছেট হয়। পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623।
নেক্সট এজোৰ পদ্মিনী কটনৰ অৰেঞ্জ কালাৰ এযোৰ গেৰ' ডিজাইন চাদৰ মেখেলাৰ যোৰা এযোৰ। এযোৰ হৈছে গেৰ' ডিজাইন অৰেঞ্জ কালাৰ পিয়'ৰ পদ্মিনী কটন ছেট, প্ৰাইচ থাকিব অনলি 1650, 1650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। শ্বিপিং চাৰ্জ অসমৰ ভিতৰত ফ্ৰী, চাইড পাই আৰু ব্লাউজ পিচ থাকিব, লগতে এইখন হৈছে মেখেলাখন। 1650 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' নেক্সট এযোৰ যোৰা দেখাবলৈ নহয়, ছিংগল চাদৰ আপোনাৰ কটন নুনি ছিংগল চাদৰ এখন দেখাব কৈছিল। এইখন এখন ছিংগল চাদৰ আছে আপোনাৰ, মানে পদ্মিনী কটনত নুনি বোৱা ৰঙা পাৰি দিয়া ছিংগল চাদৰ। এইখনৰ গৰিয়লি একো দিয়া নাই, মেটেৰিয়েল খুব ধুনীয়া হয়, ফিনিচিঙো খুব ধুনীয়া, আচলৰ ডিজাইন হ'ব এইটো। 1550 ৰুপিছত এই ছিংগল চাদৰখন ল'ব পাৰিব। 1550 টকাত এই ছিংগল চাদৰখন ল'ব পাৰিব। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' নেক্সট এযোৰ দেখাব লৈছোঁ, এযোৰ গাছেং চাদৰ মেখেলাৰ যোৰা। আৰু গাছেঙৰ ৰেট সকলোৱে গম পায় যোনসকলে আমাৰ ভিডিঅ' চাইছে আগতো, বাট আজি স্পেচিয়েল অফাৰত আপোনালোকে মাত্ৰ 2250 টকাত ল'ব পাৰিব। 2250 ৰুপিজ আৰু কমপ্লিটলি হাতে বোৱা যোৰা হয়, মেচিন মেড বা তাঁতশালত বোৱা যোৰা নহয়, কমপ্লিটলি মাটিশালত বোৱা, ঘৰত বোৱা ছেট হয়। অনলি এণ্ড অনলি 2250 ৰুপিজত ল'ব পাৰিব। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বটটো মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। ইয়াৰ লগত এটা ব্লাউজ পিচো থাকিব, চিম্পলকৈ এটা ব্লাউজ পিচ থাকিব, আৰু প্ৰাইচ হ'ব এগেইন 2250 টকা। নেক্সট এযোৰ চুইচ পাটৰ চাদৰ মেখেলাৰ যোৰা এযোৰ দেখাব লৈছো। এইযোৰ হৈছে ক্ৰীম কালাৰত, এনেকে পিংক কালাৰত ফুল আছে, আচলৰ ডিজাইনটো হ'ব এইটো। এইযোৰ ক্ৰীম কালাৰত এনেকে পিংক কালাৰত ফুল থকা এযোৰ চুইচ পাটৰ ছেট, চাইড পাৰি ব্লাউজ পিচ থাকিব, লগত এইখন থাকিব মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব অনলি 1350, 1350 টকা, শ্বিপিং চাৰ্জো অসমৰ ভিতৰত ফ্ৰী থাকিব। থেংক ইউ চ' মাছ নমিতা। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো। নেক্সট যোৰাযোৰ হৈছে আপোনাৰ পিয়'ৰ টচৰ এযোৰ ডাইট টচৰ চাদৰ মেখেলাৰ যোৰা। পিয়'ৰ ডাইট টচৰ এযোৰ চাদৰ মেখেলাৰ যোৰা, ইয়াৰে আপোনাৰ ফুলৰ কামখিনি ৰেড আৰু তামাগুণা উটৰ ৱৰ্কত কৰিছে। ইয়াৰে কাপোৰযোৰৰ কালাৰটো আপোনাৰ লাইট পেৰট গ্ৰীণৰ কালাৰত আছে, আচলৰ ডিজাইনটো হ'ব এইটো। তলত এটা বিচনী ঘাই দিছে, কাপোৰযোৰ খুব সুন্দৰ হয় আৰু দিগেবানে পিয়'ৰ টচ বোৱা কাপোৰ। এইখন থাকিব মেখেলাখন, লগতে চাইড পাৰিকেইটা থাকিব, এইকেইটা হৈছে চাইড পাৰিকেইটা, চাওক চাইড পাৰিকেইটাও বিৰাটে মৰম লগা হয়, এইকেইটা চাইড পাৰি দিছে। আৰু মেখেলাখনৰ লগতে আপোনাৰ ইয়াতে ব্লাউজ পিচটো এটেচড হৈ আছে, এইটো থাকিব ব্লাউজ পিচটো। চ' কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব, এইযোৰ ল'ব পাৰিব অনলি 6250, 6250 টকাত পিয়'ৰ ডাইট টচৰ এই চাদৰ মেখেলাৰ যোৰাযোৰ সংগ্ৰহ কৰিব পাৰিব। চ' পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে ডাৰ্ক গ্ৰীণ কালাৰ এযোৰ ছেট। এইযোৰৰ ফুলৰ কামখিনি আপোনাৰ কমপ্লিট ডি এম চি সূতা দি কৰিছে, ডি এম চি সূতাৰ ৱৰ্ক কৰা এযোৰ ডাৰ্ক গ্ৰীণ কালাৰ ছেট। এইটো হৈছে আচলটো, আচলটো বিৰাটে মৰম লগাকৈ একদম ধুনীয়া ফিনিচিঙত কৰিছে আৰু গোটেই গাতে দুটা দুটাকৈ বুটা থাকিব। এযোৰ হৈছে পিয়'ৰ পদ্মিনী কটনৰ ছেট আৰু ফুলৰ কামখিনি আপোনাৰ ডি এম চি সূতাৰে কৰিছে। মেখেলাখন থাকিব এইখন, এইখন আছে আপোনাৰ মেখেলাখন, লগতে চাইড পাৰিকেইটা হ'ব এইকেইটা, চাইড পাৰিকেইটা হ'ব এইকেইটা চাদৰৰ চাইডত লগাবলৈ। আৰু এইটো হেভিকৈ এটা ব্লাউজ পিচৰ বাবে এইটো ৱৰ্ক কৰি দিছে, হেভি ৱৰ্ক কৰি দিছে ব্লাউজ পিচৰ কাৰণে। আৰু এই কাপোৰযোৰ ডি এম চি সূতাৰ ৱৰ্ক কৰা হয়, তাৰ বাবে দামটো বেছি হ'ব। পদ্মিনী সূতাৰ হ'লে একদম কম হয় প্ৰাইচটো, ডলিগুলিৰ হ'লে মেডিয়াম হ'ব, আৰু ডি এম চি সূতাৰ ৱৰ্কত হ'লে সবতছে হাই হয় প্ৰাইচটো, কাৰণ ডি এম চি সূতাৰে প্ৰাইচটো বহুত বেছি হয়। একচুৱেলি মানে কি বহুতে দামবিলাক গম নাপায় সেইটো কাৰণে কৈ দিছো, কাৰণ ডি এম চি সূতাৰ হ'লে মানে আপোনাৰ গুলি যোনটো ডি এম চি হয় সেইটো গুলিটোৰ পৰা আকৌ প্ৰত্যেক সূতাখিনি খুলিব লাগে, খুলি পিনে আকৌ মুহুৰা তেনেকে
এনেকে হেৰি কৰি পিনে সেইবিলাক বোৱা হয় যোৰা বিলাক সো এটো কাৰণে কষ্ট বহুত আছে এনেকে নেচা নেচাকে পোৱা বস্তু নহয় এটো একদম হৰু হৰু গুলি হেবিলাকতে 80-90 ৰুপিছ লয় আৰু তাৰ পৰা আকৌ খুলি খুলি পিনে বোৱা হয় এটা গুলিটো নুলাই বহুত বিলাক গুলিৰ দৰকাৰ হয় হেতু কাৰণে প্ৰাইচ বিলাক বেছি হয় দেই ডিএমসি হুটৰ এয়া হৈছে আপোনাৰ ব্লাউজ পিছটো কমপ্লিট ডিএমসি ৱৰ্কৰ হয় আৰু এই ডাৰ্ক গ্ৰীণ কালৰ কাপোৰ যোৰ প্ৰাইচটো থাকিব আপোনাৰ 4,950 তো নেক্সট এযোৰ জোৰা একদম মানে আপোনালোকে মানে ডেইলি ইউজ কৰিবলৈ পাৰা এযোৰ জোৰা এযোৰ নেভি ব্লু কালাৰৰ হৈছে আৰু এইযোৰ আপোনাৰ আচলৰ ডিজাইনটো ৰেড কালাৰত কৰিছে মৰম লগা এযোৰ জোৰা হয় কালাৰটো আনকমন মেখেলা থাকিব লগতে এইটো ব্লাউজ পিচ থাকিব ব্লাউজ পিচৰ হাতৰ বাবে ডাঙৰ কৰিব আৰু চাদৰৰ চাইডত লগাবলৈ চাইড পাৰিকেইটা সৰু সৰুকৈ ৱৰ্ক কৰি দিছে এইযোৰ ল'ব পাৰিব 750 ৰুপিছ 750 টকাত এই কাপোৰযোৰ ল'ব পাৰিব তোমাৰ কালেকশ্যনবিলাক বহুত ধুনীয়া থেংক ইউ सिंगल चादर देखाबोसन ठीक है बैदे देखा दिम बार सो सेमिनुनी सिंगल चादर कैन देखा कैसी मैं रंगा जोरा एजोर देखा लो रंगा जोरा और कला जोरा देखा कैसी तारे जोरा कैजोर मान देखा लो तार मैं सिंगल चादरों देखा दिम সো এয়া হৈছে আপোনাৰ সেলফ বৰ্ডাৰ সেট হয় আৰু কমপ্লিটলি হাতে বোৱা কাপোৰ হয় হাতে বোৱা কাপোৰ আপোনাৰ এমব্ৰয়ডাৰী কৰা কাপোৰবিলাকৰে ইমান দাম হয় ধৰি লওক এমব্ৰয়ডাৰী কৰিবলৈ এযোৰ কাপোৰ 2,000-3,000 লৈ লয় 2,000-2,200 ফুল চাইজে বাট এয়া আপোনাৰ লগতে লগতে বৈ দিছে কাপোৰবিলাকৰ লগতে ইমানখিনি ফুল বৈ দিছে সো আপোনালোকে অনুমানিক লগাব পাৰে যে এইবিলাক বোৱা কাপোৰৰ কিমান প্ৰাইচ হ'ব লাগে বাট আমাৰ আপোনালোকৰ ধেমাজিৰ পৰা আমি যিহেতু লাইভ কৰোঁ আৰু আমাৰ কাপোৰবিলাক আমাৰ ধেমাজিৰ পৰাই হয় সো প্ৰাইচবিলাক অলপমান কমত পাব আৰু সেইটো কাৰণে প্ৰাইচ 2,950 টকাত অলনি ল'ব পাৰিব আৰু যদি পছন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব অলনি এণ্ড অলনি 2,950 ৰুপিজ এযোৰ ৰেড কালাৰ সেলফ বৰ্ডাৰ খুব সুন্দৰ এযোৰ যোৰা ল'ব পাৰিব আমাৰ পৰা এযোৰ অলনি 2,950 টকা লগতে শ্বিপিং চাৰ্জ অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী থাকিব ব্লেক কালাৰ এযোৰ যোৰা দেখাব কৈছিল সো পদ্মিনী কটনত এযোৰ ব্লেক কালাৰ যোৰা না দেখাও অলপমান মিডিয়াম ৰেঞ্জৰ এযোৰ দেখাও সো অলপমান মিডিয়াম ৰেঞ্জৰ এযোৰ ব্লেক সেট এযোৰ দেখাব লৈছো এযোৰ হৈছে ব্লেক কালাৰৰ এযোৰ মিডিয়াম ৰেঞ্জৰ আসলৰ ডিজাইনটো হ'ব এটো তলত মাল্টি কালাৰত ঘাইটো বৈ দিছে আৰু আসলটোটো এনেকে ধুনিয়া বৰফি ডিজাইনত কৰি দিছে গুটেই গাতে বুটাখিনি যে বৈছে ইয়াতে আপোনাৰ বিভিন্ন দুটা দুটা কালাৰ দি পিনে এনেকে চাৰিটা চাৰিটাকৈ বুটাখিনি বৈছে লগত লগতে এনেকে বৈ দিয়া হয় আসলটোটো যথেষ্টখিনি ডাঙৰকৈ কৰি দিছে লগতে চাইড পাৰি ব্লাউজ পিচ থাকিব চিম্পলকৈ খুব ধুনীয়া যোৰা হয় এইযোৰ চাইডৰ বৰ্ডাৰখিনিও ধুনীয়াকৈ আছে ফিনিশিং খুব ধুনীয়া হয় যোনসকলে চাই আছে প্লিজ এটা এটা লাইক কৰি দিব ৰেড দেখাম বাৰু ৰেড কালাৰ এখন থাকিব মেখেলাখন আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3,150 টকা 3,150 ৰুপিজ মাল্টি কালাৰত ৱৰ্ক কৰা ছেট হয় চ' পছন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623 গ্ৰীণ চেমিনুনি দেখাব আপোনাৰ হালৰ গ্ৰীণ কালাৰৰ চেমিনুনি আমাৰ হালৰ যোৰা আনিবাচোন সো নেক্সট এযোৰ যোৰা দেখাব লৈছো এয়া হৈছে আপোনাৰ খুব ধুনীয়া এযোৰ এটা সিংগল চাদৰ এখন সিংগল চাদৰ আৰু এখন ঘনগৰিয়লিত দিয়া আছে আৰু এখন মাত্ৰ 1,250 টকাত ল'ব পাৰিব 1,250 ৰুপিজ এই সিংগল চাদৰখন ল'ব পাৰিব ৰঙা পাৰি দিয়া চেমিনুনি সিংগল চাদৰ হয় নেক্সট এখন অকণমান ডাঙৰ গৰিয়লি দিয়া এখন দেখাব লৈছো চাইডৰ বৰ্ডাৰটো ৰেড কালাৰত আছে মাজত কোনো ধৰণৰে বুটা নাই আচলটোত আপোনাৰ বিচনি ঘাই আৰু এহাৰি বুটা এনেকে আছে আৰু এইখন সিংগল চাদৰ ল'ব পাৰিব 1,350 টকাত এই সিংগল চাদৰখন ল'ব পাৰিব চেমিনুনি সিংগল চাদৰ হয় পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 নেক্সট এখন দেখাব লৈছো এইখন আছে গোটেই গাতে বুটা বৈছে আচল
কালার ডিজাইন তো হবো এই আর এই সিঙ্গল চাদর খনো লব পাৰিব অনলি 1350 1350 টাকা সিঙ্গল চাদর বজার মূল্য 1700-1800 আরামসে যদি কোনোবাই সেলিং করো বলে ভাবে এই রেটত লয় পিনে আরামসে সেলিং করবলে পারে 1700-1800 রিটেইল আরামসে যাব এই হোলসেল প্রাইসে হয় আপনার যদি লাগে লব পাৰিব নিজের বাবেও লব পাৰিব বা সেলিং করার পারপজতো যদি লয় লব পাৰিব সো নেক্সট এজোর এখন সিঙ্গল চাদর দেখাব লৈছো এখন আছে আপনার আসল তো হবো এই রঙাপাড়ি সিঙ্গল চাদর তলর ইয়ারে কেস তো দেখা পাইছে মাল্টি কালার কেস তো ইয়াতে বই দিছে আর এহারি যোনটো ইয়াতে ফুলর সানফ্লাওয়ার ফুল বইছে মাঝে মাঝে মিনা করেছে গোটেই গাটো বড় উকা ধরনের থাকিব এনেকে পিওর টসর মানে মেখেলা লগত পিঁধিলে বহুত ধুনিয়া লাগিব এইবিলাক সিঙ্গল চাদর আর এই মানে মিনা করা এই সিঙ্গল চাদর খনের প্রাইস তো হবো 1550 1550 টাকা সো নেক্সট আমার গ্রিন কালারের এজোর সেট দেখাব কৈছিল আমার হালত বোয়া এজোর মেহেন্দি গ্রিনত এজোর এভেলেবল আছে মিনা করা নহয় এটু নর্মেলকে বোয়া আমার হালর সেমিনুনি সেটেই হয় আসলের ডিজাইন তো হবো এটু আর এই সেটটো লব পাৰিব 2850 টাকা 2850 রুপিস লব পাৰিব মেখেলা সাইড পাৰি ব্লাউজ পিস থাকিব মাল্টি কালার ওয়ার্ক কৰিছে 2850 রুপিস লব পাৰিব আমার হালত বোয়া হয় নেক্সট এজোর দেখাব লৈছো এইজোর হয়েছে অলিভ গ্রিন কালারত আর এইজোর হয়েছে মিনা করা বুটা এইজোর লব পাৰিব 3150 3150 টাকা বিরাটি সুন্দর সুন্দর ডিজাইন বিলাকো আনকমন হয় আপনাদের মানে বহুত বেশি প্রোডাকশনও নহয় আর এইবিলাক যেন কলে আমার পৰা হোলসেলত লৈ যায় তেওঁলোকৰ পৰাহে পাব বাকি হিমান বেশি আপনাদের ইয়াতে আপনি এভেইলেবিলিটিটো হিমান বেশি না থাকিব কারণ বয়পিনে উলওয়াওতেও বহুত সময় লাগে এখন মেখেলাখন ইয়ারে প্রাইস থাকিব 3150 মিনা করা বুটা আমার হালর সেমিনুনি সেট আন এজোর দেখাব লৈছো এইজোর হয়েছে আপনার ব্লুইশ টাইপর গ্রিন কালারত হয় মেজোর মিন্ট গ্রিনও নহয় অলপমান বেলেগ হয় কালারটো এটো মিনা করা বুটাই আছে আপনার দেখাই দিছো ইয়াতে পিঙ্কত ব্লু ব্লুত পিঙ্ক এনেকে মিনা করা বুটা হয় আমার হালরে সেমিনুনি সেট হয় পিন্ধি পিনে বহুত কমফর্টেবল পাব আপনাদেরকে আর ধুলে মানেও চলি যাওয়ার বা কালার যাওয়ার ভয় না থাকে এখন দেখব মেখেলাখন সাইড পাৰি ব্লাউজ পিস থাকিব এনে কাপড়জোর লব পাৰিব 3150 3150 টাকা সামেলি রয় হাই লিখিছে হ্যালো সো নেক্সট আমার কি দেখাব কৈছিল সিঙ্গল চাদর দেখুয়া হল আর এজোর নেক্সট এজোর সেট দেখাবলে লৈছো সো আপনাদের প্লিজ আমার ভিডিওটো লাইক এটা করে দিব আর যোন সকলে ফলো করা নাই ফলো করে দিব পেজটো আর নেক্সট এজোর গেরো চাদর মেখেলার জোড়া এজোর দেখাব লৈছো কালি ইয়ারে দেখুয়া হয়েছিল কালি তিনিজোর আহিছিল একে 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 হালতে লগা তিনিজোর একেলগতে বই আনি দিয়ে একচুয়ালি অকমান দূরত আছিল তেওঁ সো একেলগতে তিনিজোর বই পিনে আনি দিয়া হয়েছিল দুজোর লগালগ সেলিং হয়ে গল কালি দেখুয়া লাস্ট ওয়ান পিস লেফট সো মই আজির ভিডিওটো দেখাই দিছো আর এইজোর লব পাৰিব অনলি 2450 2450 টাকা গেরো চাদর মেখেলার জোড়া পিওর পদ্মিনী কটনতে বোয়া হয়েছে আর এই ব্লাউজ পিস থাকিব ডুয়েল কালারের হয় তার বাবে অল্প প্রাইস কম 2450 রুপিস লব পাৰিব এয়া হয়েছে ব্লাউজর পিস আকো এবার দেখাই দিছি যদি পছন্দ হয়েছে তেতিয়াহলে স্ক্রিনশট মারি নিশ্চয় হোয়াটসঅ্যাপ করব আমার হোয়াটসঅ্যাপ নম্বরটি হয়েছে 7002444623 পিঙ্ক সেমিনুনি দেখাবা সেমিনুনি সেট কেটামান আনি দিবাচোন হেৰি পূজা সো নেক্সট সেমিনুনি সেট এই ইয়াতে আছে নহয় অলপমান কম ৰেঞ্জৰ কিনি আনি দিয়া বেছি দামীবিলাক নালাগে আজি আনি দিয়া পিঙ্ক কালাৰ আৰু কালাৰ মেচিং কৰি কৰি আনি দিয়া আৰু অলপমান সো এইজোর দেখাব লৈছো এইজোর হয়েছে আপনার কেস বাসা চাদর মেখেলার জোড়া পদ্মিনী কটনের সাইড পাৰি এটা পাৰি ব্লাউজৰ বাবে থাকিব আৰু লগতে এয়া হৈছে আপনার মেখেলাখন আর এই কাপড়জোর লব পাৰিব অনলি 1950 1950 টাকা পিওর পদ্মিনী কটনত এনেকে কেস বাসা জোড়া হয় পিন্ধিলে মানে বহুত ধুনিয়া লাগে একদম ট্রেডিশনেল লাগে মানে দেখিবলে কারণে বিরাট ধুনিয়া লাগে এয়া পিন্ধিলে এইটো এটা কালার অপশন দুটা কালার অপশন নয় তিনটা কালার অপশন আছে মই কালার অপশনস কিটা দেখাই দিও এইটো হৈছে আপোনাৰ রয়্যাল ব্লু কালার রেগুলার ইউজ কৰিবলে পাৰে এবিলাক জোড়া বহুত ধুনিয়া লাগে দেখিবলে অনলি 1950 লব পাৰিব এইটো ৰঙাত হয় ৰঙাত কুলা কেস থাকা এয়া হৈছে গোল্ডেন ইয়েলো ব্ল্যাক কালার কেস থাকা আৰু এই যে ব্ল্যাক কালার তেনেকে ৰঙা কেস থাকা যদি পছন্দ হয়েছে লব পাৰিব অনলি 1950 1950 টাকা শিপিং চার্জ ফ্রি থাকিব হেভি রেড এজোর দেখাবাচোন বা ঠিক আছে দেখাই দিম বাৰু হেভি কাপড় বিলাক কত ভরালে নো
ইয়াত এযোৰ আছে, অ এযোৰ অলপমান হেভি আছে, এযোৰ দেখাই লওঁ। এযোৰ হৈছে পদ্মিনী কটনত ৱৰ্ক কৰা এযোৰ হেভি চাদৰ মেখেলাৰ যোৰা। ঘাইপতিকেইটা চাওক, দুটাকে ডাঙৰ ডাঙৰ ঘাইপতি কৰিছে, মাজতে বৰফি ডিজাইনটো ফুলকৈ কৰিছে, ওপৰত এনেকে পাহাৰ ডিজাইন আছে আৰু গোটেই গাতে সৰু সৰুকৈ বুটাখিনি বৈছে। এইযোৰ ৰেড কালাৰৰ ছেট হয়। ইয়াৰ লগতে ঘাইপতিকেইটা দেখাব লৈছো এবাৰ। ইয়াৰে ঘাইকেইটা আপোনাৰ মানে চাইড পাৰিকেইটা ডাঙৰ ডাঙৰকৈ ঘাইপতিত কৰিছে, এনেকে বিচনী ঘাইত কৰিছে। ইয়াৰ লগতে এটা ব্লাউজ পিচ আছে, লগতে এইখন থাকিব মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 4,550 টকা, 4,550 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। পিয়ৰ পদ্মিনী কটন এণ্ড ফুলৰ কামখিনিও পদ্মিনী সূতাৰে কৰিছে, তাৰ কাৰণে 4,650। যদি ছেইম DMCৰ হ'লহেঁতেন তেতিয়াহ'লে 5,500ৰ ওপৰত হ'লহেঁতেন। বহুত ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ ছ' মাছ। আৰু সকলোৱে এটা এটা লাইক কৰি দিয়ক যদি ভাল লাগিছে। পাটৰ যোৰা মানে পদ্মিনীত আছাম পাট বোৱা আপোনাৰ এনেকে মিচিং ছেট হ'ব, বাট পিয়ৰ পাটৰ ছেট নহ'ব আমাৰ লগত বৰ্তমান। আপোনাৰ পিছফালৰ ওপৰত থকা স্কাই ব্লু যোৰ দেখাব, এইটো মোৰ পিছফালৰ ওপৰত, অ এইযোৰ ন, ঠিক আছে এযোৰ দেখাই দিছো বাৰু। এইযোৰ হৈছে আপোনাৰ পদ্মিনী সূতাৰ ৱৰ্কত থকা এযোৰ স্কাই ব্লু কালাৰ ছেট। আচলৰ ডিজাইনটো হ'ব এইটো, পাৰিকেইটা ইয়াতে এনেকে দেখা পাইছে, ৰেড এণ্ড ব্লেকত কৰিছে আৰু গোটেই গাতে হেভিকৈ ৱৰ্ক আছে এইযোৰ, গোটেই গাতে হেভিকৈ ৱৰ্ক আছে এইযোৰ। স্কাই ব্লু কালাৰৰ ছেট হয়, বিৰাট মৰম লগা ছেট হয়। চাইড পাৰিকেইটাৰ চাইডে চাইডে কাষৰিকেইটা বগাত দি দিছে, যেতিয়া লগাই ল'ব ৰেডি টু ৱেৰ কৰি পিন্ধাৰ সময়ত বহুত ভাল লাগিব। ইয়াৰ এই ব্লাউজ পিচটো চিম্পলকৈ আছে, লগতে এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলাখন। কাপোৰযোৰ পচন্দ হ'লে ল'ব পাৰিব 3,250 টকা, 3,250 ৰুপিজ এই স্কাই ব্লু কালাৰ কাপোৰযোৰ ল'ব পাৰিব। ইয়াৰে মাজৰ বুটাখিনি দেখা পাইছে, মাল্টি কালাৰ, বিৰাটেই ঘন ঘনকৈ চাৰিটা চাৰিটাকৈ বুটা বৈ দিছে। নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে চুইচ পাটৰ চাদৰ মেখেলাৰ যোৰা আৰু ফুলখিনি আপোনাৰ গল্ডেন কালাৰত ৱৰ্ক কৰিছে। গোটেই গাতে এনেকে দূৰে দূৰে বুটাখিনি আছে আৰু এয়া আপোনালোকে মন্দিৰে চন্দিৰে পিন্ধি যাবলৈ কাৰণে ধুনীয়া ছেট হয়। লগতে ইয়াৰে মেখেলা, চাইড পাৰি, ব্লাউজ পিচ সকলোবিলাক থাকিব। আৰু পদ্মিনী কটনৰ হয়নে চুইচ পাটৰেই হয়, মেখেলাখন থাকিব। এইখন প্ৰাইচ থাকিব আমি 1,350, 1,350 টকাত এই ছেটটো ল'ব পাৰিব। 1,350 ৰুপিজ পিয়ৰ হোৱাইট কালাৰৰ ছেট এইযোৰ ল'ব পাৰিব। এইকেইটা হৈছে চাইড পাৰিকেইটা, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, বোৱা ছেট হয়, প্ৰাইচ থাকিব অনলি 1,350। নাইচ কালেকশ্যন, থেংক ইউ হিমপ্ৰভা বাইদেউ, মামণি বাইদেউ, হাই। ৰেডত মিচিং মেখেলা পামনে? ছিংগল মেখেলা আছে জানো? বা তোমাৰ পাছফালে থকা য়েল্ল'যোৰ দেখাবা, ঠিক আছে দেখাই দিম বাৰু। ৰেড কালাৰৰ ছিংগল মেখেলা আছে নেকি? এইযোৰ হৈছে মোৰ পিছফালে থকা এযোৰ য়েল্ল' কালাৰৰ ছেটযোৰ, যোনযোৰ দেখাই দিবলৈ কৈছে। আচলৰ ডিজাইনটো হ'ব এইটো, একদম সৰু সৰুকৈ মিহি মিহিকৈ ফুলৰ বুটাখিনি কৰিছে আৰু বিৰাট ধুনীয়া, ৰিয়েলিটিত দেখিবলৈ ধুনীয়া হয় বেছি। গোটেই গাতে হেভিকৈ বুটাখিনি বৈছে আৰু সৰিয়হ ফুলীয়া কালাৰ হয়, এইটো কালাৰ একদম আনকমন কালাৰ হয়, জিলিকি আছিলে নহয় এনেকে লাইভত চোৱাৰ সময়ত। চ' এয়া হৈছে ব্লাউজ পিচটো, ব্লাউজ পিচটোতো এনেকে হেভি ৱৰ্ক কৰি দিছে, পিয়ৰ পদ্মিনী কটন, মেখেলাখন থাকিব এইখন। কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব, 3,450 টকা, 3,450 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। আকৌ এবাৰ দেখাই দিওঁ এইখন মেখেলাখন, মেখেলাখনৰো ফুলখিনি, চাদৰখনৰো ফুলখিনি এনেকে খুব ধুনীয়াকৈ মিহিকৈ কৰিছে। ব্লাউজ পিচটো হেভিকৈ মাল্টি কালাৰ ৱৰ্ক আৰু গোটেই গাতে হেভি ৱৰ্ক, প্ৰাইচ থাকিব নি 3,450, 3,450 টকা। চ' মোক কৈছিলে নেক্সট আমাৰ চেমিনুনি চাদৰ মেখেলাৰ যোৰা দেখাব কৈছিল, পিংক কালাৰৰ চেমিনুনি ছেট দেখাব কৈছিল, এইযোৰ দেখাই দিওঁ। এইযোৰ মিচিং ডিজাইনত হয় আৰু আমাৰ হালৰো লৈ আনিবাচোন পিংক কালাৰৰ ছেটটো চেমিনুনি। চ' এইযোৰ হৈছে মিচিং চাদৰ মেখেলাৰ যোৰা, খুব ধুনীয়া এযোৰ চেমিনুনি ছেট। আচলৰ ডিজাইনটো হ'ব এইটো আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3,750 টকা, 3,750। ইয়াৰ এইযোৰ চেমিনুনি মানে দিগটোত পদ্মিনী আৰু বাণীটোত নুনি চিল্কৰ ৱৰ্ক কৰিছে। এয়া হৈছে ব্লাউজ পিচ, ব্লাউজ পিচৰ কাৰণে জাষ্ট এটা পাৰি দিছে, মাল্টি কালাৰত ৱৰ্ক কৰিছে। এয়া চাওক, ঘাইকেইটাও মাল্টি কালাৰত ৱৰ্ক কৰিছে। অনলি এণ্ড অনলি 3,750 আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব, 3,750। চ' নেক্সট আমাৰ দেখাব গৈছিল ছিংগল মেখেলা, ৰঙা ছিংগল মেখেলা,
সো এখন হৈছে ৰঙা সিঙ্গল মেখেলা আৰু এয়া চাওক এখন হৈছে ৰেড কালাৰৰ সিঙ্গল মেখেলা পছন্দ হলে নিশ্চয় স্ক্রিনশট মারি হোয়াটসঅ্যাপ করে লব পাৰিব এখন মেখেলাখন এখন থাকিব মেখেলাখন পছন্দ হলে নিশ্চয় স্ক্রিনশট মারি হোয়াটসঅ্যাপ করে লব পাৰিব অনলি 1550 1550 টাকা সিঙ্গল মেখেলা লব পাৰিব এখন সিঙ্গল মেখেলা অনলি 1550 সো নেক্সট আমি দেখাব লৈছো এজোৰ নুনি সেট এয়া মাজৰটো হৈছে মাজৰটো গ্ৰে কালৰ এনেকে ব্ল্যাক কালৰ ৱৰ্ক আছে এণ্ড আসলৰ ডিজাইনটো হ'ব এটো আৰু বহুতে মানে কি বুলি কয় এটো বিচাৰি আছিলে আমাৰ পৰা লাগে লাগে বুলি সো আকৌ হালত লগোৱা হৈছে এটো আছে পছন্দ হলে নিশ্চয় স্ক্রিনশট মাৰি লব পাৰিব নতুন পিস মাত্র ওয়ান পিস ওলাইছে এবাৰ এইকেইটা সাইড পাৰি থাকিব আৰু এটা পাৰি আপোনাৰ ব্লাউজ পিসৰ কাৰণে ব্লাউজটো কন্ট্রাস্টিং কালাৰ এনেকে হেৰিত আছে কন্ট্রাস্টিং কালার কি বলে কয় ব্ল্যাক কালার আছে আর ব্ল্যাকত এনেকে পিঙ্ক কালার ওয়ার্ক করেছে সাইড পাৰি গিটার কারণে এইটা আর এয়া হৈছে আপনার মাজর পার্ট আর এয়া হৈছে আসলটো কাপড় পছন্দ হলে স্ক্রিনশট মারি লব পাৰিব 2450 টাকা 2450 রুপিসত লব পাৰিব যদি ভাল লাগিছে স্ক্রিনশট মারি আমালে হোয়াটসঅ্যাপত পঠিয়াই দিব হোয়াটসঅ্যাপ নম্বরটি হয়েছে 7002444623 আৰু কি কি চাব বিচাৰে জনাব মই দেখাই দিবলৈ চেষ্টা কৰিম হেপুৰখনৰ পাছফালে ৰেড হফুৰাখনৰ পাছফালৰ ৰেড জোৰ দেখাব হফুৰা মানে অ হৰাইখন সো এইজোৰ দেখাই দিম বাৰু বাইদেউ সো এইজোৰ হৈছে আপোনাৰ এইযোৰ হৈছে সেমিনুনি সেট এইযোৰ হৈছে ইয়েলো কালাৰত সাইড পাৰি আৰু ব্লাউজ পিস থাকিব এইকেইটা সাইড পাৰি আৰু ব্লাউজ পিস থাকিব এটা পাৰি ব্লাউজৰ কাৰণে থাকিব এখন থাকিব মেখেলাখন এখন থাকিব মেখেলাখন আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3150 3150 টকা সেমিনুনি সেট দেখাই দিম বাৰু বাইদেউ আপুনি লাইভটো চাই থাকক বেয়া নাপাব সো নেক্সট এজোর জোড়া দেখাইছো এইযোর হয়েছে সেমিনুনি পাৰি থাকা বগা সেট এনেকে নামঘরত পিনি যাবলে কারণে বা মন্দির পিনি যাবলে এটা বহুত বিচাৰি আছে বগা সেট আর বগা সেট ইমান বেশি নোলায় বাৰু হলেও যিমানখিনি পাৰো দেখাব চেষ্টা কৰিছো এখন মেখেলাখন থাকিব আর এইটো ব্লাউজ পিস থাকিব আর এইযোর প্রাইস থাকিব 2950 টাকা মাতৃহালত বোয়া সেট হয় সেমিনুনি 2950 লব পাৰিব সো পিছফালে থাকা রেড কালার সেটটো দেখাব কৈছিলে এইযোৰ দেখাই দিব লৈছো ফুলৰ কামখিনি পদ্মিনী সূতাৰে কৰিছে আৰু এয়া হৈছে আসলটো আসলটো বিৰাতে ডাঙৰকৈ আৰু খুব সুন্দৰ সেট হয় গোটেই গাতে হেভি কৈ এনেকে ৱৰ্ক কৰিছে আৰু বহুত ডাঙৰ ডাঙৰকৈ আৰু ধুনীয়াকৈ ৱৰ্ক কৰিছে বিৰাত ধুনীয়া কাপোৰ এইযোৰ সাইড পাৰি ব্লাউজ পিস থাকিব এইকেইটা হৈছে সাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব এখন থাকিব মেখেলাখন এখন থাকিব আপোনাৰ মেখেলাখন কাপোৰ যদি পছন্দ হলে স্ক্রিনশট মাৰি হোৱাটছএপ কৰি লব পাৰিব 3550 টকা 3550 ৰুপিছ কমপ্লিট হাতে বোৱা সেট হয় আমাৰ ধেমাজিত বোৱা সেট হয় আৰু কমপ্লিট হাতে বোৱা কমপ্লিটলি খুব ধুনীয়াকৈ এটা এটাকৈ বুটাখিনি বাচিছে বিৰাট সুন্দৰ 3550 টকাত লব পাৰিব আৰু নেক্সট আমাৰ হালত বোৱা পিংক কালাৰৰ সেট কেইযোৰমান দেখাই দিব লৈছো এবাৰ এইযোৰ হৈছে মীনা কৰা বুটা সেট সেমিনুনি সেট হয় আমাৰ হালত বোৱা মীনা কৰিছে গোটেই গাতে এনেকে মীনা কৰা সেট এইযোৰ ল'ব পাৰিব 3150 টকা সেমিনুনি সেট হয় এখন থাকিব মেখেলাখন সাইড পাৰি ব্লাউজ পিস থাকিব 3150 টকাত এই সেটযোৰ ল'ব পাৰিব সেমিনুনি সেট সো নেক্সট এজোৰ আন এজোৰ সেট দেখাব লৈছো এইযোৰ হৈছে আপোনাৰ পিংক কালাৰৰ আমাৰ হালত বোৱা এযোৰ আন এযোৰ হেভি সেট এযোৰ গোটেই গাতে এনেকে পখিলা আৰু মাকু ডিজাইনৰ বুটাখিনি বৈছে আচলৰ ডিজাইনটো হ'ব এইটো আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3550 টকা 3550 এয়া হৈছে আপোনাৰ মেখেলাখন চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব 3550 এই কাপোৰযোৰ ল'ব পাৰিব আৰু নেক্সট আন এযোৰ চাদৰ মেখেলাৰ যোৰা দেখাব লৈছো এইযোৰ আমাৰ হালতেই বোৱা এযোৰ সেমিনুনি সেট আৰু এইযোৰ কমপ্লিটলি এনেকে এটা এটাকৈ মীনা কৰা বুটা আৰু মাল্টি কালাৰ এনেকে ববলে কাৰণে বহুত মাথা বেয়া হৈ গৈছেগৈ আমাৰ শিপিনীসকলৰ এয়া হৈছে আচলটো
এইটো হৈছে আচলটো, এয়া হৈছে আচলৰ এনেকে এটা বিচনী ঠাই দিছে আৰু গোটেই গাতে এনেকে মিনা কৰা বুটা বেলেগ বেলেগকৈ কালাৰ মেচিং কৰিছে। এখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখন এখন থাকিব মেখেলাখন, আচলৰ মেখেলাখনৰ আচলটো এনেকে ৱৰ্ক কৰিছে। চাইড পাৰিকেইটা হ'ব এইকেইটা, আৰু এটা পাৰি ব্লাউজৰ কাৰণে থাকিব। এই কাপোৰযোৰ প্ৰাইচটো হ'ব 4,550 টকা, 4,550 ৰুপিজ এই কাপোৰযোৰ ল'ব পাৰিব। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এইযোৰ মাত্ৰ এযোৰেই আহিছে এতিয়ালৈকে, যোনে আগতীয়াকৈ বুকিং কৰিব তেওঁৱে ল'ব পাৰিব। মাত্ৰ ওৱান পিচ আহিছে আৰু বৈ আছে, ওলাব বাৰু। বহুত ধুনীয়া লাগিছে, থেংক ইউ। সো নেক্সট এযোৰ চেমিনুনি, আন এযোৰ জেট দেখাব লৈছো, এয়া হৈছে আচলটো। এই কাপোৰযোৰ ল'ব পাৰিব 3,150 টকা, 3,150 চেমিনুনি জেট, চাইড পাৰি ব্লাউজ পিচ, এয়া মেখেলা 3,150 ল'ব পাৰিব। আন এযোৰ চেমিনুনি চেট পটককে দেখাইলো, এইযোৰ হৈছে আপোনাৰ ৰয়েল ব্লু কালাৰ চেমিনুনি চেট, এয়া আচলৰ ডিজাইন হ'ব এইটো, এইযোৰ ল'ব পাৰিব 3,150 এইকেইটা, চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন মেখেলা 3,150 ৰয়েল ব্লু কালাৰ চেট, চেমিনুনি হয় দেই, দিগটোত পদ্মিনী, বাণীটোত নুনি চিল্কৰ ৱৰ্ক কৰিছে। আৰু এইযোৰ এযোৰ চেট, এইযোৰ হৈছে খুব ধুনীয়া এযোৰ চেমিনুনি চেট, আচলৰ ডিজাইনটো হ'ব এইটো, লগতে চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন মেখেলাখন। এটা সূতা ইয়াতে ডলি ৱৰ্ক কৰিছে, এটা সূতা ৰঙাটো অৰেঞ্জ কালাৰটো ইয়াৰে সূতাৰে আছে, আৰু যোনটো ক্ৰীম কালাৰটো কৰিছে এইটো ডলি গুলি কৰিছে মেখেলাখন। এইটো অকণমান হেভি হয় এই চেটটো, গোটেই গাতে হেভি কৰিও বুটা আছে, 3,350 টকা, 3,350 হেভি এযোৰ চেট, অকণমান 3,250, 3,350 টকা। আৰু কি কি চাব বিচাৰে জনাব, মই যিমান পাৰো দেখাবলৈ চেষ্টা কৰিম। লগতে আপোনালোকে প্লিজ আমাৰ ইনষ্টাগ্ৰাম আইডিটো, লিংকটো দি থোৱা আছে, ফ'ল' কৰি দিব, কাৰণ আমাৰ বহুতখিনি নতুন নতুন এক্সক্লুচিভ কালেকশ্যনছ কিছুমান ইনষ্টাগ্ৰামৰ দিয়া হ'ব। সো ফলো কৰি দিব ইনষ্টাগ্ৰাম পেজ, আৰু লগতে আমাৰ ফেচবুকত যোনসকলে চাই আছে চাই পিনে ফলো কৰি ৰাখিব, কাৰণ তেতিয়াহে মই আহিলে আপোনালোকে গম পাব, অথবা আপোনালোকে গম নাপাব আৰু আমাক মিছ কৰি দিব। সো এইযোৰ এখন এখন চিংগল চাদৰ 1,350 ৰুপিজত ল'ব পাৰিব, আৰু আমাৰ আপোনালোকে কমপ্লিটলি হাতে বোৱা পিয়ৰ ধেমাজিৰ মিচিং চেটবিলাক পাব, বেলেগত বোৱা মিচিং চেট নহয়, আমাৰ পিয়ৰ ধেমাজিত বোৱা মিচিং চেট আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। সো নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে ডলিগুলি সূতাৰ ৱৰ্ক কৰা এযোৰ ঢোলাই পাটৰ চাদৰ মেখেলাৰ যোৰা, ক্ৰীম কালাৰত হয়, ডলিগুলি সূতাৰ ৱৰ্কত পদ্মিনীত ঢোলাই পাত বোৱা এযোৰ চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, বৰফি ডিজাইনত কৰিছে, অলপমান ক্ৰিমিছ টাইপৰ হয় কালাৰটো। এখন হ'ব মেখেলাখন, এখন থাকিব আপোনাৰ মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, চাইড পাৰি ব্লাউজ পিচ থাকিব। এইযোৰৰ প্ৰাইচটো থাকিব 3,850, 3,850 টকা, ডলিগুলি সূতাৰ ৱৰ্ক কৰা এযোৰ ল'ব পাৰিব, ঢোলাই পাত, পদ্মিনীত ঢোলাই পাত বোৱা যোৰা 3,850। সো নেক্সট এযোৰ চেট দেখাব লৈছো, এইযোৰ চেট হৈছে আপোনাৰ ৰেড কালাৰৰ পদ্মিনীত নবাবী পাত বোৱা এযোৰ চেট, আচলৰ ডিজাইনটো হ'ব এইটো, এয়া হৈছে আচলৰ ডিজাইন, আৰু গোটেই গাতে হেভিকৈ বুটা বৈছে, ৰেড কালাৰৰ চেট হয়, একদম মেট ফিনিচ হয় কাপোৰযোৰ। চাইড পাৰিকেইটা হ'ব এইকেইটা, এইকেইটা চাইড পাৰি ডাঙৰ ডাঙৰকৈ এনেকে মাল্টি কালাৰত ৱৰ্ক কৰি দিছে, এটা পাৰি ব্লাউজৰ বাবে যাব, এখন মেখেলা থাকিব। আৰু পদ্মিনীত নবাবী পাত বোৱা এই যোৰাযোৰৰ প্ৰাইচটো হ'ব 3,850 টকা, 3,850 এইযোৰ ল'ব পাৰিব। পদ্মিনী কটনত পদ্মিনী সূতাৰ তাতকৈ নবাবী পাতৰ দামটো বেছি হয়, তাৰ কাৰণে দামটো অলপ বেছি হয়, বাণীটোত কমপ্লিটলি নবাবী পাত বৈছে, 3,850 এই চেটটো ল'ব পাৰিব। আন এযোৰ চেট দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনত ঢোলাই পাত বোৱা এযোৰ চাদৰ মেখেলাৰ যোৰা, মিণ্ট গ্ৰীণ কালাৰত হয়, একদম আনকমন হয় কাপোৰযোৰ অলপমান, আৰু বহুত ধুনীয়া হয় দেই, গোটেই গাতে এটা এটাকৈ মাল্টি কালাৰত এনেকে সৰু সৰুকৈ বুটাখিনি বাচিছে, আচলৰ ডিজাইনটো হ'ব এইটো, দুটা ডাঙৰ ডাঙৰ ঘাই দিছে, মাজতে অলপমান ফুল বাচিছে, ফুলৰ কামখিনি ডলিগুলি সূতা দি কৰিছে, বিৰাটেই মৰম লগা এযোৰ চেট হয়, লগতে চাইড পাৰিকেইটা দেখাই দিওঁ, চাইড পাৰিকেইটা আৰু বেছি মৰম লগা, এইকেইটা চাইড পাৰি, এইকেইটা চাওক, চাইড পাৰিকেইটা এনেকে সৰু সৰুকৈ এটা এটাকৈ বুটা বচা হয়, এইবিলাক চাওক কিমান ধুনীয়াকৈ বাচিছে ইয়াৰে, আৰু ব্লাউজ পিচৰ কাৰণে এইটো পাৰি দিছে, এইখন থাকিব মেখেলাখন,
এনেকে পামিয়া পুন ডিজাইনত সৰু সৰুকৈ বুটাখিনি বাচিছে, একদম মিহি বুটা হয়, বিৰাট ধুনীয়া হয় কাপোৰযোৰ। এখন থাকিব মেখেলাখন, আৰু এই কাপোৰযোৰ প্ৰাইচটো হ'ব 4550, 4550 টকা। পদ্মিনী কটনত ধুলাই পাত বোৱা যোৰা হয়, ধুলাই পাতটো নৱামী পাততকেও বহুত দামী হয়। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব। হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623। চ' নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে চি গ্ৰীণ কালাৰৰ এযোৰ চাদৰ মেখেলাৰ যোৰা। কালি নহয় কালি অঁ কালিয়ে নেকি কালি দেখাইছিলোঁ, বাট এইটো কালাৰ কম্বিনেশ্যনৰ নাছিলে, আজি এইটো কালাৰ কম্বিনেশ্যনৰ এযোৰ দেখাই দিছোঁ। আৰু অনলি এণ্ড অনলি 2450ত ল'ব পাৰিব, 2450 টকা। কমপ্লিটলি হাতে বোৱা ছেট হয়, অনলি ডুৱেল কালাৰ হয়, তাৰ বাবে অলপমান প্ৰাইচটো কম হয়। আৰু আমাৰ পৰাই অলপমান এইবিলাক কমত পাব, এয়া চাওক ব্লাউজ পিচটো মাত্ৰ 2450 টকাত এই ছেটটো ল'ব পাৰিব। আৰু এটা কালাৰ কম্বিনেশ্যনত আছে দেই, আৰু এটা কালাৰ কম্বিনেশ্যনত আছে বেলেগ এটা হয়, সেয়া হৈছে মাজৰ গেৰুটো, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এইযোৰো মাত্ৰ 2450 টকাত ল'ব পাৰিব, এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ, এইখন থাকিব মেখেলাখন। পিয়ৰ ধেমাজিত বোৱা, মাটিৰ শালত বোৱা এয়া ছেট হয়, গেৰ ছেট, 2450 টকাত এই ছেটটো ল'ব পাৰিব। যদি পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপত পঠিয়াই দিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট আমাৰ দেখাব লৈছো টচ কটনৰ যোৰা, টচ কটনৰ ছেট দেখাব কৈছিল। এইযোৰ হৈছে গেৰ ডিজাইনৰ টচ কটন ছেট, এয়া হৈছে আপোনাৰ মাজৰ গেৰুটো, মাজৰ গেৰুটো হ'ব এইটো। আৰু এই টচ কটনৰ ছেটযোৰ ল'ব পাৰিব 1550 টকা। আৰু এইবিলাক বহুতখিনি হৈছে আপোনাৰ অফাৰ প্ৰাইজত লাভ কৰি আছে, মাত্ৰ 1550 ল'ব পাৰিব। থেংক ইউ চ' মাছ চন্দন নাথ বাইদেউ, থেংক ইউ চ' মাছ। চ' এইযোৰ হৈছে এযোৰ, আন এযোৰ টচ কটন ছেট, আৰু এইযোৰো ল'ব পাৰিব আমি 1550, 1550 টকা, চাইড পাৰি ব্লাউজ পিচ, এইখন মেখেলা থাকিব 1550 ৰুপিছত এই কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব। এইটো এটা ফুলৰ ডিজাইনত এভেইলেবল আছে, ইয়াতে তামাগুণা আৰু ব্লেকত ৱৰ্ক কৰিছে, এইটো এটা ফুলৰ ডিজাইনত আছে, আছক পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623, এইটো ব্লাউজ পিচ, এইটো ব্লাউজ পিচ 1550 ৰুপিছ অনলি, চিংগল মেখেলা এখন দেখাব লৈছো, এখন যে চিংগল মেখেলা 650 ৰুপিছত ল'ব পাৰিব, 650 টকা, এখন এইটো ব্লাউজৰ পিচ থাকিব। টচ কটনৰ এইটো এটা মানে অপশ্যনত এভেইলেবল আছে, ফুলৰ অপশ্যন 1550, চেমিনুনি চিংগল চাদৰ, পাৰ্পল কালাৰ পাৰি গোটেই গাতে হেভিকৈ ফুল থকা চেমিনুনি চিংগল চাদৰ, এখন 1550 ল'ব পাৰিব, 1550 টকা। নেক্সট এযোৰ দেখাব লৈছো, নুনি বাই নুনি ৱৰ্ক কৰা, দিগেবাণীয়ে পিয়ৰ নুনি বৈছে, আৰু গৰিয়লীবিলাক আশী সূতাৰ ৱৰ্ক কৰা এযোৰ ছেট, কেচ বচা ছেট, এইযোৰ ল'ব পাৰিব 3150, 3150 টকাত এই কাপোৰযোৰ ল'ব পাৰিব অনলি, 3150 টকা, এইখন থাকিব মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, 3150 এই ছেটটো ল'ব পাৰিব। চ' নেক্সট এযোৰ দেখাব লৈছো, পদ্মিনী ঊলৰ এযোৰ চাদৰ মেখেলাৰ যোৰা, এইযোৰ আপোনাৰ ঠাণ্ডা দিনত পিন্ধি বেছি আৰাম পাব, বহুত কমফৰ্টেবল পাব, পিন্ধিবলৈ এতিয়াও বহুত কমফৰ্টেবল হয়, বাৰু অকণমান গৰম উঠিব যিহেতু ঠাণ্ডা দিনত ভালকে পাৰিব, চাইড পাৰি ব্লাউজ পিচ থাকিব, অনলি 1650 এযোৰ ল'ব পাৰিব, 1650 টকা, কমপ্লিটলি হাতে বোৱা ছেট হয় এইবিলাক। এখন হৈছে এখন চিংগল চাদৰ, আৰু এই চিংগল চাদৰখন ল'ব পাৰিব 1150 টকা, 1150 ৰুপিছ অনলি, 1150 ৰুপিছ, কেচ বাচা চিংগল চাদৰ, এখন ল'ব পাৰিব। নেক্সট এখন চিংগল চাদৰ দেখাব লৈছো, এখন হৈছে পাৰি নিদিয়া গোটেই গাতে ৱৰ্ক কৰা এখন চিংগল চাদৰ, এখন 1550, 1550 টকা। আন এখন চিংগল চাদৰ ৰঙা পাৰি দিয়া চিংগল চাদৰ,
এয়া গোটেই গাতে ডাঙৰ ডাঙৰকৈ মানে গোটেই গাতে ডাবল ডাবলকৈ এনেকে বুটা আছে। এণ্ড আচলত আচলৰ ডিজাইনটো এইটো, এখনো 1550 1550 টকা। এখনটো বাৰু কেচ বাচা চিংগল চাদৰ, অলপ আগত দেখাই গৈছিলো 1550 টকা, 1550। নেক্সট এখন কোলাপাৰি চিংগল চাদৰ, এখনো লব পাৰিব 1550, 1550 টকা। চেমি নুনি চিংগল চাদৰ, চেমি নুনি মানে এইটো পদ্মিনী কটন নুনি বুলিও কয়, এয়া দিগেবাণী নুনি বোৱা চিংগল চাদৰ, কোলাপাৰি চিংগল চাদৰ নুনি বোৱা 1400, 1400 টকাত ল'ব পাৰিব। নেক্সট এখন দেখাব লৈছো পদ্মিনী কটনৰ গেৰ' চিংগল চাদৰ, পদ্মিনী কটনৰ গেৰ' চিংগল চাদৰ, সেইখন ল'ব পাৰিব 1400, 1400 টকা, 1400 টকা গেৰ' চিংগল চাদৰ এখন ল'ব পাৰিব। অলপমান ক্ৰিমিছ টাইপৰ হয় কালাৰটো। আন এখন দেখাব লৈছো, এয়া ৰঙা আৰু ক'লা ৱৰ্ক কৰা, এখনো অকমান মানে ৰেড এণ্ড ব্লেকত ৱৰ্ক কৰা, ক্ৰিমিছ কালাৰৰে হয়। এয়া গোটেই গাতে এনেকে গাছিং ষ্টাইল ষ্টাইল আছে, এখন ল'ব পাৰিব 1500 টকা, 1500। আন এযোৰ দিগেবাণীয়ে পিয়ৰ নুনি বোৱা আৰু এনেকে কেচ বাচা এযোৰ যোৰা দেখাব লৈছো। এইযোৰ বিৰাট ধুনীয়া হয়, দিগেবাণীয়ে পিয়ৰ নুনি বৈছে, মেখেলা থাকিব এইখন, প্ৰাইচ থাকিব অনলি 3150, 3150 টকাত ল'ব পাৰিব। এইকেইটা চাইড পাৰি ব্লাউজ পিচ, আৰু এয়া হৈছে এইকেইটা চাইড পাৰি ব্লাউজ পিচ, দুটা সোমাই আছে দেই, চাইড পাৰি আৰু ব্লাউজ পিচ এইটো। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, কাইলৈ সকলোকে আকৌ লগ পাম আৰু ধুনীয়া ধুনীয়া কালেকশ্যনছ বিলাক দেখাবলৈ কাৰণে আহিম। চ' লাষ্ট মই এযোৰ দেখাই যাব লৈছো, এইযোৰ ব্ৰাউন কালাৰৰ ছেট বহুতে বিচাৰি থাকে আৰু যেতিয়াই দেখাও লগা লগ বুকিং হৈ যোৱা ছেট হয়। এয়া বিৰাটেই ধুনীয়া হয়, ফুলৰ কম্বিনেশ্যনছখিনিও বহুত ধুনীয়া, চাইডৰ বৰ্ডাৰটো ফিক্স কৰি ইয়াতে বৈ দিছে আৰু গোটেই গাতে হেভিকৈ ৱৰ্ক কৰিছে, গোটেই গাতে হেভিকৈ ৱৰ্ক কৰিছে। আচলৰ ডিজাইনটো হ'ব এইটো, আৰু কাপোৰযোৰ পচন্দ হ'লে নিশ্চয় স্ক্ৰীনশ্বট মাৰিব। ইয়াৰে ব্লাউজৰ হাততো ৱৰ্ক কৰি দিছে, অকণমান দামটো বেছি হয় কাৰণ নিজে ডিজাইন দি পিনে বোৱা হৈছে। মেখেলাখন থাকিব এইখন, প্ৰাইচ থাকিব 4650, 4650 টকা, 4650 এই কাপোৰযোৰ ল'ব পাৰিব। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, সকলোকে থেংক ইউ ইমান সহযোগ কৰাৰ বাবে। কাইলৈ আকৌ সকলোকে দেখাম ধুনীয়া ধুনীয়া কালেকশ্যনছ আৰু সকলোকে লগ পাম আশাৰে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি।